Tibro Archie Konkotot Harotio Roll Ball Kelloy Moniha Borupodhan Sorkari Kukonakura Ponsasa Tokauna Pale Monikai Gitanakor of Harakorot Soram Dusinta Parkurise Monikar Porial Corona Mohammari Kobolot Pori Monikar Hopun Pogno Pry মৰমলগা মুখৰ সোৱালীজনী অসমৰ এগৰাকী সম্ভাৱনাময় ৰোল বল খেলুৱৈ মনিখা পৰপ্ৰধান কৰোনা মহামাৰীৰ লগতে পৰিয়ালটো তীব্ৰ আৰ্থিক সংকটৰ বাবে এতিয়া মনিখাই দুশ্চিন্তাত পৰিছে পূৰ্বৰ সোণোৱাল চৰকাৰৰ দিনতে মনিখালৈ ঘোষণা কৰিছিল 50,000 টকা কিন্তু এতিয়ালৈ সেই টকা লাভ নকৰিলে মনিখাই ঘৰে ঘৰে বন কৰি মাতৃয়ে মাহেকত পোৱা ধনেৰে চলাই পৰিয়াল এতিয়া মনিখাৰ পৰিয়ালৰ নাজল নথল অৱস্থা চৰকাৰৰ 50,000 টকাৰ অপেক্ষাতেই গুৱাহাটীৰ গীতানগৰ পাহাৰৰ এটা সৰু ভাড়াঘৰত ৰৈছে পৰিয়ালটো অবক্ষয় হৈছে এটা প্ৰতিভা এতিয়া মই ঘৰতে আছো মানে আইতাৰ লগত আইতাক চাব লাগে যোৱা বছৰ লকডাউনত এবছৰ পুৰা ঘৰতে বহিলো একো কৰা নহল এক্সাৰসাইজ খেলাতো খেলিয়ে থাকিম যেতিয়ালৈকে খেলিব পাৰো আৰু এই 50,000 টকাটো তুমি পালানে হ্যাঁ নাই এতিয়ালৈ নাই পোৱা এতিয়াতো গম নাপাওঁ কি কাৰণে ইয়াতে দিয়া নাই দিম বুলি কৈছে 50,000 টো এতিয়ালৈকে সোমোৱা নাই কাৰো একাউণ্টত মনিখাক লৈ বহুত সপোন আছে মাতৃৰ চৰকাৰী সহায় নাপালেও আৰ্টৰ পৰা খুজি মাগি ছোৱালীজনীক প্ৰেক্টিচলৈ পঠিয়াইছিল এবছৰৰ ভিতৰতে ভাৰতীয় দলত স্থান লাভ কৰাৰ পিছত বহুত আশা কৰিছিল কিন্তু এছিয়া কাপৰ স্বৰ্ণপদক লাভ কৰাৰ পিছত সম্বৰ্ধনা সভাৰ বাহিৰে একোৱেই নাপালে মনিখাই কষ্ট বহুত হয় আৰু সেনেকৈ মানুহৰ কাম কৰি কৰি সেনেকৈ চলাই আছোঁ আৰু ঘৰখন চৰকাৰৰ পৰা আমি পোৱা নাই কিন্তু এনেই আমাৰ ঘৰচীয়া মানুহবিলাকে দিছে আৰু মনিখা এতিয়া কৰোণা কালত ব্যস্ত 80 বছৰীয়া আইতাকৰ শুশ্ৰূষাত মাকক ঘৰুৱা কাম বনত সহায় কৰিছে যদিও কৰোণাৰ পৰিৱেশ খাম কাটিলেই পুনৰ অনুশীলন আৰম্ভ কৰাৰ মন মনিখাৰ কেমেৰা পাৰ্চন বিমল দাসৰ সৈতে জয়ন্ত দাসৰ ৰিপৰ্ট DY365